মাজুলীত খৰালিতে সোৱণশিৰি নৈৰ খহনীয়াৰ সংহাৰ। লাহৰিঘাটত ব্ৰহ্মপুত্ৰৰ পাৰত খহনীয়াত ক্ষতিগ্ৰস্তৰ দুৱা। ধুবুৰীত খহনীয়াৰ ভুৱা প্ৰতিবেদন দিয়া মণ্ডলৰ বিৰুদ্ধে প্ৰতিবাদ। খৰালিতে ৰাজ্যৰ বিভিন্ন প্ৰান্তত ভয়ংকৰ ৰূপ লৈছে বৰলুইটকে ধৰি বিভিন্ন নৈ উপনৈৰ গৰা খহনীয়াই। মাজুলীত সোৱণশিৰি নৈ খহনীয়াই সংহাৰী ৰূপ লৈ কাঢ়ি নিছে বিঘাই বিঘাই নৈপৰীয়া লোকৰ ভূমি। নৈৰ বুকুত জাহ গৈছে বহুতৰে ঘৰ ভেটি। মাজুলীৰ মাজৰ চাপৰিত আনকি খহনীয়া প্ৰতিৰোধৰ বাবে জলসম্পদ বিভাগে স্থাপন কৰা RCC পাৰ্কোপাইনো সহায় নিলে সোৱণশিৰি নৈয়ে। এনে পৰিস্থিতিত হাহাকাৰ কৰিবলগীয়া হৈছে মাজৰ চাপৰিবাসীয়ে। RCC পাকোপাই যিটো চুক্তি লৈছিলে, এই RCC পাকোপাই দিয়াৰ পাছতো আমাৰ ইয়াত গৰাখহনীয়া প্ৰতিৰোধৰ কিছুমান আমাৰ ইয়াত কাম ফলপ্ৰসূত হোৱা নাই। গতিকে আমাৰ যিটো খহনীয়া নি গৈছে এইটো মুখ্যমন্ত্ৰীয়ে নিজ চকুৰে দেখি গৈছে। হয়, আমাৰ ইয়াত মানে পাকোপায়ো RCC পাকোপায়ো আমাক কাম দিয়া নাই। গতিকে আমাক বিভাগীয় ফালৰ পৰা আমাক চৰকাৰে এৰি জিঅ' বেগ দিব লাগে বুলি আমি অনুৰোধ কৰিছোঁ। এই দৃশ্য মৰিগাঁও জিলাৰ লাহৰিঘাটৰ। বছৰ বছৰ ধৰি অব্যাহত ব্ৰহ্মপুত্ৰৰ খহনীয়া। বহু পৰিয়ালৰ ঘৰ বাৰী কৃষিভূমি জাহ গৈছে বৰলুইটৰ বুকুত। কিন্তু জলসম্পদ বিভাগে খহনীয়া প্ৰতিৰোধৰ স্থায়ী ব্যৱস্থা ল'ব নোৱাৰাত এতিয়া নেদেখাজনৰ শৰণাপন্ন হৈছে নৈপৰীয়া লোক। দেওবাৰৰ পুৱাই তিনিচুকীয়া নৈপৰীয়া লোকে দুৱা মাগি এইদৰে নামি পৰে খহনীয়া প্ৰতিৰোধৰ কামত। চৰকাৰ বহুত চৰকাৰ আহিছে, বহুত চৰকাৰ গৈছে, কিন্তু এই ব্ৰহ্মপুত্ৰ কৰাখনে স্থায়ী সমাধান কোনো চৰকাৰে আজিলৈকে নকৰিলে। গতিকে আমি ভাবিছোঁ যে যদি অস্থায়ীভাৱে আমি এই কাম নকৰোঁ তেতিয়াহ'লে আমি এই আমাৰ যিখিনি অঞ্চল আছে এই অঞ্চলত আমি ইমানো থাকিব নোৱাৰিম। ইপিনে লাটমণ্ডলে খহনীয়া সন্দৰ্ভত প্ৰশাসনক ভুৱা প্ৰতিবেদন দিয়াক লৈ প্ৰতিবাদমুখৰ হৈ পৰিছে ধুবুৰীৰ কাইম ভাসানীচৰৰ বাসিন্দা। ভুৱা প্ৰতিবেদনৰ বাবে ব্ৰহ্মপুত্ৰৰ খহনীয়াত বিধ্বস্ত নৈপৰীয়া লোক ক্ষতিপূৰণ লাভৰ পৰা বঞ্চিত হোৱাৰ অভিযোগ। আনকি প্ৰতিবেদন সন্দৰ্ভত তদন্ত কৰিবলৈ যোৱা চক্ৰ বিষয়াৰ সন্মুখতে লাটমণ্ডলৰ বিৰুদ্ধে গৰজি উঠে স্থানীয় লোক। এইদৰে ৰাজ্যৰ আন আন প্ৰান্ততো অব্যাহত নৈ উপনৈৰ ভয়ংকৰ খহনীয়া। এনে ক্ষেত্ৰত জলসম্পদ বিভাগক খহনীয়াৰ প্ৰতিৰোধৰ দাবী ক্ষতিগ্ৰস্ত নৈপৰীয়া লোকৰ। ব্যুৰ' ৰিপৰ্ট DY 365.